হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আজি ৰাতিপুৱা এয়া চাদৰপুৰৰ পৰা টেঙামৰা পাত নিব আহিলোঁ। আজি টেঙামৰা পাতৰ লগত মাছ বনাম। চাই থাককচোন ভিডিঅ'টো আপোনালোকে। এতিয়া মই কচু কাটি লৈছোঁ। কচুখিনি প্ৰথমতে মই কুকাৰত অকণ বইল কৰি ল'ম। ইয়াত টেঙামৰা পাতখিনিও কাটি লৈছোঁ। প্ৰথমতে মই মাছখিনি ফ্ৰাই কৰি ল'ম। এতিয়া মই ইয়াত তেল দিছোঁ টেৱাখনত। এতিয়া আন এটা কেৰাহীত মই তেল দিছোঁ। তেলখিনি গৰম হ'লে পাঁচফোৰণ অকণ দি দিছোঁ। শুকান জলকীয়া দুটামান দিছোঁ। এতিয়া টেঙামৰা পাতখিনি দি দিছোঁ। এতিয়া অকণ সময়ৰ কাৰণে মই ঢাকনা মাৰি থৈ দিওঁ। এতিয়া শাকখিনি সিজা। তেতিয়া মই তাৰপৰা বইল কৰি লোৱা কচুখিনি তাত দি দিছোঁ। এনেকৈ আপোনালোকে খাই পাইছেনে বাৰু? বহুত টেষ্টি হয় খাবলৈ। আপোনালোকেও খাই চাবচোন।
এতিয়া অকমান পানী দি দিছো গৰম পানী দিছো এতিয়া উতলিলে মই মাছটো দি দিম এতিয়া উতলা আৰম্ভ কৰিছে মই মাছ দি দিছো উতলি আছে মোৰ টেঙা মৰা পাত কচু আৰু মাছটো ৰেডি হৈ গ'ল চাওকচোন কালাৰটো কিমান ধুনীয়া আহিছে আপোনালোকেও খাবচোন এনেকৈ বনাই বহুত টেষ্টি হয় আৰু কোনে কোনে খাই পাইছে কমেণ্টত জনাবচোন আৰু ভিডিঅ'টো আজিলৈ ইমানতে হওঁতো বাই বাই লাভ ইউ গাইছ